যদি কোনোবাই পোৱালি নিয়ে, তো পোৱালিটো নিয়াৰ পিছত তেখেতে যিজন নতুন তেখেতেতো নতুনে হ'ব, তো এটা পোৱালিটো কিদৰে প্ৰতিপালন কৰিব লাগিব আৰু আপুনি তাৰ আগতে কি কি প্ৰতিপালন কৰে এবাৰ জনাই দিবচোন। নমস্কাৰ বন্ধুসকল, মই এই ফাৰ্মিং চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, মই আজি আপোনালোকৰ কাৰণে এটা নতুন ভিডিঅ' লৈ আহিছোঁ। এই ভিডিঅ'টো মই আপোনালোকক দেখাব বিচাৰিম যে পোৱালি গাহৰিৰ ক্ষেত্ৰত কি কি যতন ল'ব লাগে। গতিকে মই এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাব বিচাৰিম। আপোনালোকে ভিডিঅ'টো চাই থাকিব, যদিহে আপোনালোকৰ ভিডিঅ'টো ভাল লাগে তেন্তে আপোনালোকে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। যদি আপোনাৰ কোনো বন্ধুবৰ্গই গাহৰি ফাৰ্মৰ লগত জড়িত হ'ব বিচাৰিছে তেনেহ'লে এই ভিডিঅ'টো তেওঁলোকৰ মাজলৈ শ্বেয়াৰ কৰি দিব, যাতে ভিডিঅ'টোৰ জৰিয়তে কিছু হ'লেও তথ্য তেওঁলোকে জানিব পাৰে। গতিকে ভিডিঅ'টো আপোনালোকে চাই থাকিব, যদিহে ভাল লাগে ভিডিঅ'টো লাষ্টত লাইক এটা কৰি দিব, লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। তেখেতে নিয়া পাছত তেনেকৈ ঠিক বেছি কাম নাথাকে আৰু, কাৰণ গোটেই সমস্যাখিনি আহে আপোনাৰ কেঁচুৱাতে। যেনেকৈ মই আপোনাক ক'লোৱে যে মোৰ পোৱালি দিয়া পিছদিনাখন কিবা ডায়েৰিয়া পাই গ'ল, সেই মুহূৰ্তৰ পৰা তেহেঁতক মই যেতিয়ালৈকে চৈধ্য কেজি কৰিব নোৱাৰালৈকে মই সিহঁতৰ লগত খুব খাটিবলগীয়া হয়। ভাল ভাল কিছুমান দানা খুৱাবলগীয়া হয়, মানে মেডিচিন ইউজ কৰিবলগীয়া হয়, নহ'লে কি হয় পোৱালি গ্ৰ'থটো লাহে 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 কমি আহিব ডায়েৰিয়াটো যদি ভাল নহয়। যেনেকৈ আপোনাৰ মানুহৰ যদি হাগনি বেমাৰ বেছি হ'বলৈ হয়, তাক যদি আপোনাৰ ট্ৰিটমেণ্ট নকৰে তেতিয়া সিও অলপ দুৰ্বল হৈ যোৱাৰ লগে লগে সি অলপ ক্ষীণাই যাব। তেনেকুৱা ধৰণে ঠিক গাহৰি বা ছাগলী গৰু চব একেই, মানে হাগনি বেমাৰ ধৰাৰ লগে লগে আপুনি চাই থাকিবৰ কাৰণে মুঠতে তৎক্ষণাত সিহঁতক দৰৱ খুৱাই যিমান পাৰে সোনকালে ভাল কৰিব বিচাৰিব লাগে। তো পোৱালি জগা ফাৰ্ষ্ট মুহূৰ্তত আমি পোৱালিটো যেতিয়া মাকৰ পেটৰ পৰা মাহিয়লৈ ওলাই আহে তেতিয়া আমি তাক ধুনীয়া চফা কাপোৰে প্ৰথম মুখখন পূৰা মানে ভিতৰৰ পৰা যিবিলাক বীজলজাতীয় বস্তু মাৰি থাকে সেইবিলাক চব চফা কৰোঁ, গাটো গোটেই চফা কৰোঁ। কৰি পেলাই তাক লাহেকৈ আমি লাইটৰ হিট দিওঁ প্ৰথম অৱস্থাত। লাইটৰ হিট দি পেলাই 3-4 মিনিটমানৰ পিছতে মাকক এৰি দিওঁ মাকৰ পৰা গাখীৰ খাবৰ কাৰণে। তেনেকৈ কৰি পিনে সেইখিনি কৰিলোঁ। কৰাৰ পিছত ঠিক 1 ঘণ্টামানৰ পিছত আমি নাড়ী কাটোঁ। নাড়ীবিলাক কাটি লওঁ, কাটি পেলাই তাত আমাৰ যিবিলাক কিছুমান মেডিচিন থাকে মেডিচিন নাড়ীত লগাই দিওঁ যাতে মাখিয়ে যাতে বেয়া কৰিব নোৱাৰে বা অন্য বীজাণু কিবা বেয়া কৰিব নোৱাৰে। তাৰপিছত আমি 1 ঘণ্টামানৰ পিছত আকৌ আপোনাৰ দাঁতটো কাটোঁ, কেতিয়াবা নাড়ীটো লগতে দাঁতটো লগতে কাটি দিওঁ। মানে কাটি লগে লগে আকৌ নেক্সটটো আমি ৰাবাৰ বান্ধি দিওঁ। নেক্সটটো সোনকালে মানে 3-4 দিন আপুনি কোলাপলখিনি দেখিলে গম পাব। মোৰ এই ঠাণ্ডা বেছি হৈ থকা কাৰণে মই এইকেইটা পোৱালিক বন্ধা নাছিলোঁ বাৰু, কিছুমান পোৱালিক বান্ধি থোৱা আছিলে। তেনেকৈ নেক্সটটোত বান্ধি দিওঁ ৰাবাৰ, নেক্সটটো লাহে লাহে পিছত নিজে ছিগি গুচি যায়। তেনেকৈ আপোনাৰ সেইখিনি কৰিলোঁ। কৰাৰ পিছত আকৌ আপোনাৰ মাজতে কেতিয়াবা ডায়েৰিয়া হৈ যায়, ডায়েৰিয়া হোৱাৰ লগে লগে অলপ প্ৰব্লেম আহে। তাৰপিছত আপোনাৰ 10 দিনত পাৰিলে পিপাৰজিন খুৱাব লাগে। পিপাৰজিনটো একচুৱেলি পেলুৰ হয়, কেঁচুৱা পোৱালি মাকৰ গাখীৰ খাই থকাৰ কাৰণে পেলু হয়। পেলু দৰৱটো খোৱাৰ পিছত আপুনি 3-4 দিন কণ্টিনিউ আকৌ সিহঁতক লিভাৰ খুৱাবলগীয়া হয় পৰিমাণ মানে ৱেইট অনুপাতে। তাৰপিছত আকৌ আমি 28 দিন বা 30 দিনত আকৌ পেলু দৰৱ খুৱাওঁ। পেলু দৰৱ খোৱাৰ পিছত আকৌ লিভাৰ খুৱাওঁ 3-4 বাৰমান কণ্টিনিউ। তেনেকৈ খুৱাই মেলি লাহেকৈ বোলে চাই থাকিব লাগে। মাজে সময়ে ডাঙৰ হৈ গ'লোৱাৰ পিছতো সিহঁতৰ কেতিয়াবা ডায়েৰিয়া হৈ যায়, লেটিনটো ঢিলা হয়, দানা খাবলৈ শিকে নতুনকৈ। দানাটো খোৱাৰ লগে লগে সিহঁতৰ পেটত কেতিয়াবা মানে পেটটো অপকাৰ কৰে, কাৰণ নতুন বস্তু এটা পেটত যেতিয়া পৰি যায় দানাটো কিছুমান ভয় কিছুমানৰ মানে বস্তু থাকে কাৰণে সিহঁতৰ পেটটোত কেতিয়াবা মানে অপকাৰ কৰে। সেইকাৰণে লেটিনটো কেতিয়াবা ঢিলা হয়। সেই লেটিনটো ঢিলা হোৱাৰ লগে লগে আকৌ কিছুমান মেডিচিন বা মেডিচিন খুৱাই পোৱালিখিনি আকৌ ৰাখিবলগীয়া হয়। নহ'লে আকৌ সেই মুহূৰ্তত যদি আপুনি খুৱাব নোৱাৰে বা প্ৰতিপাল নকৰে, একদম আপোনাৰ 14 কেজি ৱেটৰ গাহৰি পোৱালি এটা আহি পিনি 7-8 কেজি পাই যাবহি পাৰে, মানে হয়তো নেবাচিবও পাৰে মানে সি তেনেকুৱা ধৰণৰ হয়। নহ'লে আপোনাৰ অন্য কিবা বেমাৰো লৈ ল'ব পাৰে ৰোগটো। তো তেনেকৈ কৰি মেলি গোটেই সম্পূৰ্ণ কামখিনি আমিয়ে কৰা লেখিয়াই হয়। মানে যিজনে নিয়ে তেওঁ নিয়াৰ পিছত আমি যদি পেলু দৰৱটো খুৱাই দিওঁ আকৌ আপোনাৰ দুমাহতো মূৰতো খুৱাব পাৰে নিয়াৰ আগে আগে, যদি বোলে আমি নুখুৱালোঁ তেতিয়া তেওঁক প্ৰথমে তেওঁক নিব খুৱাবগৈ লাগিব পেলু দৰৱটো আমাৰ পৰা নি পেলাই যদি আমি নুখুৱাওঁ। তাৰপিছত আপোনাৰ জেগাটো সলনি হোৱাৰ লগে লগে বতৰ ঠাণ্ডা যদি পাই যায় বা দানাটো কিছুমান মানে সলনি হোৱাৰ লগে লগে হয়তো তাৰ লেটিন তাত ঢিলা হ'বগৈ পাৰে। লেটিনটো ঢিলা হোৱাৰ লগে লগে প্ৰথমে কাম হ'ব তেওঁ লেটিনটো টাইট কৰোৱা, তেওঁ পেট চলৰ বন্ধ কৰাব লাগিব। তাৰপিছত লাহে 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 আপোনাৰ দৰৱ পাতি কিছুমান ইউজ কৰি থাকিলে মানে সৰু সুৰা কিছুমান বেমাৰৰ কাৰণে আমাৰ লগত যোগাযোগ কৰি থাকিলে আমি নিশ্চয় তাৰ প্ৰতিকাৰক হিচাপে ঔষধ দিমেই, নিশ্চয় পিছত ভালেই হ'ব। মানে বিভাগে ইমান মানে কষ্ট বা চিন্তা কৰিবলগীয়া বিষয় নহয় যদি আমাৰ পৰা পোৱালি নিয়াৰ পিছত কেনেকৈ তুলি তালি ডাঙৰ কৰিমগৈ বুলি ভাবিব। তো কি কি দানা খুৱাব লাগিব তাৰপিছত নিয়াৰ পিছত? পোৱালিটো নিয়াৰ পিছত দানা একচুৱেলি মইতো ব্ৰইলাৰৰ যিটো ষ্টেটাৰ খুৱাওঁ পোৱালিক, তেতিয়া গ্ৰ'থটো অলপ ভাল আহে, তাতে কোম্পানীলৈ কিছুমান কথা আছে। তো আপোনাৰ পোৱালিটো নিয়াৰ পিছত তেওঁলোকে গাহৰি যিটো ষ্টেটাৰ গডেজ কোম্পানী ষ্টেটাৰটো খুৱালে, ষ্টেটাৰটো আপোনালোকে 30-35 কিলো ভিতৰলৈকে ষ্টেটাৰ যদি খুৱাব পাৰে ভাল। তাৰপিছত লাহেকৈ 30-35 কিলো ৱেট হৈ যোৱাৰ পিছত গোৱাৰ বুলি এটা আহে, গোৱাৰটো খুৱাব লাগে। গোৱাৰ খোৱাৰ পিছতে 60-70 কেজি ভিতৰলৈকে গোৱাৰটো খুৱাই থাকিব লাগে। তাৰপিছত লাহেকৈ ফিনিচাৰ খোৱাৰ পিছত বোলে গাহৰিজনী প্ৰেগনেণ্ট হৈ গ'ল, মতা মাইকী গাহৰি যদি তেওঁ পুহিছিলে, প্ৰেগনেণ্ট হৈ যোৱাৰ পিছত 1 মাহমানৰ পিছৰ পৰা তেওঁ এটা চাউফিট বুলি পায় এনে বিদাৰ বুলি কয়, সেইটো খুৱাব পাৰিলে ভাল আৰু পোৱালি গ্ৰ'থবিলাক অলপ ভাল হয়, গাহৰিজনী চেহেৰা পাতি ভাল হৈ থাকে। তাৰপিছত আপোনাৰ তাৰপিছত প্ৰেগনেণ্ট হোৱাৰ পিছত আপুনি কেলছিয়াম ইউজ কৰিব পাৰে, মিনাৰেল মিক্সাৰটো প্ৰধান মিনাৰেল মিক্সাৰটো আপুনি নিয়াৰ পৰা খুৱাবই লাগে একচুৱেলি। মিনাৰেল মিক্সাৰটো এইটো কাৰণে খুৱাব লাগে যাতে সিহঁতৰ ভৰিৰ কিছুমান অসুখ নহয় বা কিছুমান বেমাৰ যদি দেখা নিদিয়ে, তেনেকুৱা কাৰণে মিনাৰেল মিক্সাৰটো ভাল। আৰু বহুত ধৰণৰ তেনেকুৱা ভিটামিন জাতীয় বস্তু আছে, সেইবিলাক খুৱাব পাৰিলে ভাল আৰু, যেতিয়া পোৱালি গ্ৰ'থবিলাক ভাল হয় গাহৰিজনী অলপ ভাল হৈ থাকে, তেনেকুৱা ধৰণৰ কথা।